নমস্কাৰ পুৱাৰ বাতৰিৰ সৈতে মই কুশল লাহন। লুইটৰ গৰ্ভত 14.85 কিলোমিটাৰ দৈৰ্ঘ্যৰ 4-লেনযুক্ত সুৰংগ পথ নিৰ্মাণত মঞ্জুৰি কেন্দ্ৰীয় চৰকাৰৰ। চীন সীমান্তৰ সমীপতে নিৰ্মাণ হ'বলগীয়া এই সুৰংগ পথটোৰ নিৰ্মাণ কাৰ্য আৰম্ভ হ'ব ডিচেম্বৰত। এই সুৰংগৰে সংযোগ ঘটিব অসমৰ গহপুৰ আৰু নুমলীগড়। ৰাজ্যৰ বহু নৈ উপনৈ বিপদসীমাৰ ওপৰেৰে বৈ থকাৰ মাজতে নেৰানেপেৰা বৰষুণৰ সম্ভাৱনা। 28খন জিলাই বানৰ কবলত। উজনিৰ 3 জিলাৰ বান পৰিস্থিতিৰ পৰ্যালোচনা মুখ্যমন্ত্ৰীৰ। 6 মাহৰ পাছত মুকলি আকাশৰ তললৈ আহিল ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যকৰী সভাপতি মানৱ কোঁৱৰ। গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ দুৰৱস্থাক লৈ সৰব তেওঁ। কাৰাগাৰৰ পৰিস্থিতিক লৈ ন্যায়াধীশলৈ 4 অধিবক্তাৰ পত্ৰ। লকডাউন শেষ হৈ পাঠদান সম্পূৰ্ণকৈ স্বাভাৱিক অৱস্থালৈ নহা পৰ্যন্ত বেচৰকাৰী শিক্ষানুষ্ঠানসমূহক ছাত্ৰ ছাত্ৰীৰ মাচুল লোৱাৰ পৰা বাৰণ কৰাৰ আৰ্জিৰে গুৱাহাটী উচ্চ ন্যায়ালয়ত PIL দাখিল। মুখ্য ন্যায়াধীশৰ বিচাৰপীঠত উত্থাপন পৰ্যায়ৰ প্ৰাৰম্ভিক শুনানি সম্পন্ন। অধিবক্তা বিকাশ শৰ্মাই দাখিল কৰিছে এই PIL খন। ৰাজস্থান কংগ্ৰেছত সংকট। কংগ্ৰেছ বিধায়িনী দলৰ দ্বিতীয়খন বৈঠকতো উপস্থিত নাথাকিল বিসম্বাদী নেতা তথা উপ মুখ্যমন্ত্ৰী শচীন পাইলট। বৈঠকৰ পাছতে ৰাজ্যিক কেবিনেট প্ৰদেশ কংগ্ৰেছৰ সভাপতি পদৰ পৰা অপসাৰণ পাইলটক। ৰাজ্যৰ বান পৰিস্থিতিৰ বুজ ল'বলৈ অসম প্ৰদেশ কংগ্ৰেছ সমিতিৰ 3খন কমিটি গঠন। APCCৰ সভাপতি ৰিপুণ বৰাই গঠন কৰি দিলে কমিটি 3খন। কমিটিৰ নেতৃত্বত আছে ৱাজিদ আলী চৌধুৰী, চুকুৰ আলী আহমেদ আৰু ৰকিবুল হুছেইন। বজালিৰ বানে ছিগা মাথৰি পথ পৰিদৰ্শন। ৰাজ্যৰ অতিৰিক্ত মুখ্য সচিব ছয়াদিন আফছিৰ ক্ষয়ক্ষতিৰ প্ৰতিবেদন প্ৰস্তুতৰ নিৰ্দেশ। স্থায়ী সমাধান সূত্ৰ নিৰ্ণয়ৰ অৰ্থে যৌথভাৱে অধ্যয়নত গুৰুত্ব আৰোপ। গোৱালপাৰাৰ বান পৰিস্থিতিৰ বুজ ল'লে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই। কেইবাটাও আশ্ৰয় শিবিৰ পৰিদৰ্শন। মহন্তক সংগ দিলে গোৱালপাৰা জিলা অগপৰ সভাপতি জিতেন দাসে। কৰোণা মহামাৰীৰ পৰিপ্ৰেক্ষিতত অন্য ধৰণেৰে উদযাপন কৰা হ'ব আগন্তুক স্বাধীনতা দিৱস। বিশেষভাৱে গুৰুত্ব প্ৰদান কৰা হ'ব কোভিড যোদ্ধাক। লালকিল্লাৰ প্ৰস্তুতিৰ বুজ ল'লে প্ৰতিৰক্ষা সচিব অজয় কুমাৰে। খেলো ইণ্ডিয়াৰ জিলা কেন্দ্ৰ স্থাপনত অসমক অগ্ৰাধিকাৰ দিয়াৰ আহ্বান। ক্ৰীড়া আয়ুক্ত এম আংগামথুৱে এই কথা অৱগত কৰিলে কেন্দ্ৰীয় ক্ৰীড়ামন্ত্ৰী কিৰেণ ৰিজিজুক। বিভিন্ন জিলাৰ খেলৰ সা সুবিধাসমূহৰ তালিকা প্ৰস্তুত কৰিবলৈ ক'লে মন্ত্ৰীয়ে। গুৱাহাটীৰ উলুবাৰীস্থিত ডক্টৰ বাণীকান্ত কাকতি শ্মশানক লৈ বিতৰ্ক। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কঠোৰ হস্তক্ষেপৰ পাছতে আঁতৰিল শ্মশানৰ ফলক। উল্লেখ যে কংগ্ৰেছ চৰকাৰৰ দিনতে ডক্টৰ কাকতিৰ নামত মন্ত্ৰী অজন্তা নিয়োগৰ উপস্থিতিত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ শ্মশানৰ আধাৰশিলা স্থাপন কৰিছিল। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বুৰালে বিশ্বৰ সৰ্বাধিক এটা খৰ্গ থকা গঁড়ৰ বসতি স্থান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। পানীৰ মাজত নিৰাপদ আশ্ৰয়ৰ সন্ধানত কাজিৰঙাত দিশহাৰা বন্যপ্ৰাণী। গঁড়সহ 51টা বন্যপ্ৰাণীৰ মৃত্যু। অন্যহাতে গঁড়ৰ আক্ৰমণত আহত সাংবাদিক